কৃষক মুক্তি আৰু ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিৰ সদস্যসকলৰ মহানুভৱতা। দেৰগাঁৱৰ বিভিন্ন অঞ্চলৰ দীপাৱলীত ব্যৱহৃত পেলনীয়া কলগছসমূহ সংগ্ৰহ কৰি কৃষক মুক্তি সংগ্ৰাম সমিতি আৰু ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিৰ বিষয়ববীয়াসকলে এই পেলনীয়া কলগছসমূহ হাতীৰ খাদ্য হিচাপে যোগান ধৰিবলৈ লৈ আনে কাজিৰঙালৈ। কাজিৰঙাত যিসমূহ হাতীয়ে পৰ্যটকসকলক ৰাষ্ট্ৰীয় উদ্যান দৰ্শন কৰায় সেই হাতীসমূহৰ বাবে যোগান ধৰে এই পেলনীয়া কলগছসমূহ। উল্লেখ্য যে তেওঁলোকে প্ৰতি বছৰে এই পেলনীয়া কলগছসমূহ ৰাষ্ট্ৰীয় উদ্যানৰ হাতীক যোগান ধৰি আহিছে। আনহাতে যি সময়ত হাতী মানুহৰ সংখ্যা দিনে দিনে বৃদ্ধি পাই আহিছে তাৰ প্ৰতি লক্ষ্য ৰাখি সমাজত এটা সুবাৰ্তা প্ৰেৰণ কৰাৰ উদ্দেশ্যে তেওঁলোকে এই কাম কৰি আহিছে। আমি প্ৰতি বছৰে এইটো কৃষক মুক্তি সংগ্ৰাম সমিতি আৰু ছাত্ৰ মুক্তি সংগ্ৰাম সমিতি দেৰগাঁৱৰ পৰা গোলাঘাট জিলাৰ পৰা এই পদক্ষেপটো লৈ আহিছোঁ। আৰু দীপাৱলীত যিখিনি গছ আপোনাৰ কলগছ ব্যৱহাৰ হয় সততে আমি দেখা পাওঁ যে পাছদিনা আপোনাৰ গছপুলিখিনি এনেই পৰি যায় বা নষ্ট হৈ যায়। আমি নষ্ট হোৱা বস্তুখিনি আহি পেলাই কাৰোবাৰ যদি খাদ্য হয় তেতিয়াহ'লে সেইটো খুব ভাল কথা। আৰু সেই সমাজৰ কাৰণে যাতে এটা মেছেজ যায় সেই মেছেজটো দিবৰ কাৰণে আমি ছাত্ৰ মুক্তি সংগ্ৰাম সমিতি যোৱা তিনি বছৰৰ পৰা এই কামটো কৰি আহিছোঁ। আৰু এই বছৰো আমি দেৰগাঁও অঞ্চলৰ প্ৰায় যিমানখিনি গছ আছে সেই গোটেই গছখিনি উঠাই আনি পেলাই আপোনাৰ বাগৰি ৰেঞ্জ আৰু কোঁহৰা ৰেঞ্জত আহি পেলাই আমি দিছোঁহি, যাতে আপোনাৰ কোনো কলগছ দীপাৱলীৰ পাছত নষ্ট হৈ নাযায় আৰু এই পশুধনখিনিও কিবা এটা খাবলৈ পায়, তাকে কৰিবলৈ আমি পেলাই আহিছোঁ। শস্যৰ পাছত যিসমূহ আমাৰ বন্তি জ্বলোৱা কলগছ দেৰগাঁৱৰ বিভিন্ন এলেকাত আমি সংগ্ৰহ কৰিলোঁ। সেই বন্তি জ্বলোৱা কলগছখিনি আমি কাজিৰঙাৰ চাফাৰীৰ কাৰণে ৰখা যিখিনি হাতী সেই হাতীখিনিক যোগান ধৰিছোঁ। আৰু যোগান ধৰি আমি ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিয়ে এটা কথা ক'ব বিচাৰিছোঁ, যিসকল বিভিন্ন ৰাষ্ট্ৰীয় পৰ্যায়ৰ আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ৰ পৰ্যটকক সেৱা আগবঢ়াই অহা এই হাতীসকল হাতীসমূহ এই হাতীসমূহক আজি দীপাৱলীৰ দিনা যিখিনি আমি এনেই অলাগতিয়াল হৈ যোৱা যিখিনি কলগছ সেই কলগছখিনি আমি আনি ইয়াত যোগান ধৰিছোঁ। আমি ইয়াৰ জৰিয়তে ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিয়ে এক সামাজিক কাম কৰাৰ ইয়াত নিদৰ্শন আমি দিব খুজিছোঁ। আমি ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিৰ সামাজিক দিশ বা দায়বদ্ধতাৰ প্ৰতি লক্ষ্য ৰাখি যোৱা তিনি বছৰৰ পৰা এই কাৰ্যসূচী চলাই ৰখা হৈছে। গতিকে আজি আমি অতি আনন্দিত যে কাজিৰঙাৰ এই ভিতৰত কহৰা আৰু বাগৰি ৰেঞ্জৰ ভিতৰত হাতীক কলগছ খুৱাই আমি এক অতি আনন্দ লাভ কৰিছোঁ। আৰু আমি সমগ্ৰ অসমৰ ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিৰ সতীৰ্থসকলকো এনেধৰণৰ কাৰ্যসূচী আগুৱাই নিবলৈ আমি আহ্বান জনাইছোঁ। কাজিৰঙাৰ পৰা পিজুষ দাসৰ ৰিপৰ্ট, লোকেল 18।